Dear students, welcome to my channel. আজিৰ ভিডিওটোত আমি এই টপিকটোৰ বিষয়ে ষ্টাডি কৰিম ডাইপল ইন এ ইউনিফৰ্ম এক্সটাৰ্নেল ফিল্ড। এখন এক্সটাৰ্নেল ইলেক্ট্ৰিক ফিল্ডত ডাইপল এটা প্লেস কৰি তাৰ ওপৰত ইলেক্ট্ৰিক একশন কেনে ধৰণৰ হয় বা সেই ডাইপলটো ইলেক্ট্ৰিক ফিল্ডখনত কেনেকৈ বিহেভ কৰে তাৰ ওপৰত আমি ষ্টাডি কৰিম। আৰু ইয়াতে এক্সটাৰ্নেল ফিল্ডখন ইউনিফৰ্ম বুলি কনসিডাৰ কৰি আমি তাৰ ওপৰত ষ্টাডিটো আগবঢ়াম। আৰু ইয়াৰ পিছৰ ভিডিওত আমি চাম নন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত এটা ইলেক্ট্ৰিক ডাইপলে কেনেকৈ বিহেভ কৰে। গতিকে এতিয়া এই টপিকটো যোৱাৰ আগত আমি প্ৰথমে জানিব লাগিব আমি এখন এক্সটাৰ্নেল ফিল্ডক কেনেকৈ ৰিপ্ৰেজেণ্ট কৰোঁ বা ইলেক্ট্ৰিক ফিল্ডৰ ৰিপ্ৰেজেণ্টেশ্যন কেনে ধৰণৰ হয়। যেতিয়া আমাৰ ইলেক্ট্ৰিক ফিল্ড লাইন্স টপিকটো আহিব তাত আমি একদম ডিটেইলছত ইলেক্ট্ৰিক ফিল্ডৰ ৰিপ্ৰেজেণ্টেশ্যনৰ বিষয়ে ষ্টাডি কৰিম। এতিয়া এই টপিকটো বুজি পাবৰ কাৰণে অলপমান তাৰ আইডিয়া হ'লে হৈ যাব। গতিকে সেইখিনি চাবা। ইয়াৰ আগৰ ভিডিঅ'জবোৰত তোমালোকে গম পোৱা যদি এটা চাৰ্জ থাকে তেনেহ'লে সেই চাৰ্জটোৰ ছাৰাউণ্ডিংছত এটা ইলেক্ট্ৰিক ইনফ্লুৱেঞ্চ এটা থাকে আৰু যিমানখিনি স্পেচলৈকে সেই ইলেক্ট্ৰিক ইনফ্লুৱেঞ্চটো থাকে সেই স্পেচখিনিকে আমি ইলেক্ট্ৰিক ফিল্ড বুলি কওঁ। ফৰ এক্সাম্পল ইয়াতে মই এটা চাৰ্জ কনচিডাৰ কৰোঁ, এইটো এটা পইণ্ট চাৰ্জ কনচিডাৰ কৰিলোঁ আৰু এই পইণ্ট চাৰ্জটোৰ পৰা ছাপ'জ ইমানখিনি স্পেচলৈকে তাৰ ইলেক্ট্ৰিক ইনফ্লুৱেঞ্চটো আছে। এতিয়া এই স্পেচখিনিকে কয় ইলেক্ট্ৰিক ফিল্ড বুলি। গতিকে এই চাৰ্জটোৰ কাৰণে ছাপ'জ ইমানখিনি জেগালৈকে তাৰ ইনফ্লুৱেঞ্চটো আছে, গতিকে এইখিনি হ'ল এই চাৰ্জটোৰ ইলেক্ট্ৰিক ফিল্ড। এতিয়া এই ইলেক্ট্ৰিক ফিল্ডখনক আমি কিছুমান ইমেজিনাৰী লাইন্সৰ দ্বাৰা ফৰ্ম হোৱা বুলি কনচিডাৰ কৰি লওঁ আৰু সেই লাইন্সবোৰে হ'ল ইলেক্ট্ৰিক ফিল্ড লাইন্স। তাৰমানে এই ইলেক্ট্ৰিক ফিল্ডখন এনেকুৱা কিছুমান লাইন্সৰ দ্বাৰা ফৰ্ম হোৱা বুলি আমি ধৰি ল'ব পাৰোঁ। এই পজিটিভ চাৰ্জৰ পৰা ইলেক্ট্ৰিক ফিল্ড লাইন্স সদায় এনেকুৱাকৈ অৰিজিনেট হয়, ইয়াৰ পৰা ওলায়। যেতিয়া আমি ইলেক্ট্ৰিক ফিল্ড লাইন্স টপিকটো পঢ়িম তাত এইবোৰৰ বিষয়ে বহুত ডিটেইলছত ষ্টাডি কৰিম। গতিকে এই ইলেক্ট্ৰিক ফিল্ডখন এনেকুৱা কিছুমান ফিল্ড লাইন্সৰ দ্বাৰা গঠন হোৱা বুলি আমি ধৰি ল'ব পাৰোঁ। আৰু ইয়াতে এই এৰ'বোৰৰ এটা মিনিং আছে, এইবোৰে ডিৰেকশ্যন বুজাই আছে। ডিৰেকশ্যন মানে ইয়াতে ছাপ'জ মই এই ইলেক্ট্ৰিক ফিল্ডখনৰ ভিতৰত যদি ইয়াতে কিবা টেষ্ট চাৰ্জ প্লেচ কৰোঁ বা এনি চাৰ্জ যদি প্লেচ কৰোঁ, এইটো যদি পজিটিভ হয় তেনেহ'লে তোমালোকে জানা কুলম্বছ ল একৰ্ডিং এই প্লাছ কিউৱে কিউ নটক কি কৰিব, এই দুটা চাৰ্জ কানেক্টিং লাইনডালৰ এলং ইফালে ৰিপেল কৰিব। তাৰমানে এই এৰ'বোৰে কাক বুজাই আছে, যিকোনো এটা চাৰ্জৰ ওপৰত এপ্লাই হোৱা ফ'ৰ্চৰ ডিৰেকশ্যনো বুজাই আছে। গতিকে এইবোৰ নৰ্মেল লাইন নহয়, সেইকাৰণে এইবোৰক আমি লাইন্স অফ ফ'ৰ্চ বুলিও কওঁ। গতিকে ইয়াৰ পৰা তোমালোকে গম পালা এখন ইলেক্ট্ৰিক ফিল্ডক আমি এনেকুৱা কিছুমান ফিল্ড লাইন্সৰ দ্বাৰা আমি বুজাব পাৰোঁ, ফিল্ড লাইন্সৰ দ্বাৰা ৰিপ্ৰেজেণ্ট কৰোঁ। আৰু এই ফিল্ড লাইন্সবোৰ সদায় পজিটিভ চাৰ্জৰ পৰা অৰিজিনেট হয়। আৰু এতিয়া যদি ইয়াতে নেগেটিভ চাৰ্জৰ কাৰণে যদি আমি ফিল্ড লাইন্স বনাব লাগিল হয় তেনেহ'লে কি হ'ব, নেগেটিভ চাৰ্জৰ কাৰণে ছাপ'জ ইয়াতে মই মাইনাছ কিউ চাৰ্জৰ কাৰণে যদি দিওঁ তেনেহ'লে কি হ'ব, ইয়াতে ফিল্ড লাইন্সবোৰ এনেকুৱা হ'ব, ইনৱাৰ্ড হ'ব, ৰেডিয়েলি ইনৱাৰ্ড হ'ব। তো ইয়াৰ পৰা তোমালোকে আইডিয়া কৰিব পাৰিছা ইলেক্ট্ৰিক ফিল্ড লাইন্সবোৰ সদায় পজিটিভ চাৰ্জৰ পৰা অৰিজিনেট হয় আৰু নেগেটিভ চাৰ্জত যাই খতম হয়। গতিকে এইটো আছিল অলপমান থুলমূল আইডিয়া ইলেক্ট্ৰিক ফিল্ডৰ ৰিপ্ৰেজেণ্টেশ্যনৰ কাৰণে। এতিয়া আমাক লাগে ইয়াতে ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড আমি কেনেকৈ ড্ৰ কৰোঁ। এইবোৰতো আমাৰ পজিটিভ চাৰ্জ মানে পইণ্ট চাৰ্জৰ কাৰণে হ'ল। এতিয়া ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডৰ ৰিপ্ৰেজেণ্টেশ্যন, তো তাৰ কাৰণে চাই ল'বা যদি আমি ইলেক্ট্ৰিক ফিল্ড লাইন্সবোৰ আমি এনেকুৱাকৈ ষ্ট্ৰেইট লাইনৰ ফৰ্মত পেৰেলেলি যদি আমি দেখাওঁ তেনেহ'লে এইখন হ'ব ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডৰ ৰিপ্ৰেজেণ্টেশ্যন। আৰু এই ইলেক্ট্ৰিক ফিল্ডখনৰ এটা ইণ্টেনচিটি থাকিব, এইটো ইণ্টেনচিটিক ছাপ'জ মই ই বুলি ক'লোঁ। ইৰ মিনিংটো কি হ'ব, এই ফিল্ডখনৰ এনি পইণ্টত ফিল্ডখনৰ ইণ্টেনচিটি ছেম থাকিব। ইণ্টেনচিটি ছেম মানে তুমি যদি ইয়াতে 1 কুলম্ব চাৰ্জ প্লেচ কৰা, যিমান ফ'ৰ্চেদি এই ইলেক্ট্ৰিক ফিল্ডখনে ফ'ৰ্চ লগাব ছেম অলপ ডিষ্টেঞ্চ দূৰত ৰাখিলেও 1 কুলম্বৰ ওপৰত ছেমেই ফ'ৰ্চ এপ্লাই হ'ব। ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি মিনছ ইয়াৰে প্ৰত্যেক পইণ্টতে, এই ফিল্ডখনৰ প্ৰত্যেক পইণ্টতে ইলেক্ট্ৰিক ফিল্ডৰ ইণ্টেনচিটিটো ছেম। গতিকে ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডক আমি এনেকৈ ৰিপ্ৰেজেণ্ট কৰোঁ, এনেকুৱা পেৰেলেল ষ্ট্ৰেইট লাইন্সৰ দ্বাৰা। আৰু এই লাইনবোৰৰ মাজৰ এইবোৰ স্পেচিংবোৰ সমান থাকে। গতিকে এনেকুৱা এখন আমি ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত আমি ডাইপল প্লেচ কৰিম আৰু সেই ডাইপলটোৰ ওপৰত ইলেক্ট্ৰিক একশ্যন কেনেধৰণৰ হয় আমি সেইটো অবজাৰ্ভ কৰিম। তো এতিয়া আমি এই টপিকটোত আহোঁ। তো তাৰ কাৰণে আমাক এটা ডায়েগ্ৰাম লাগিব। প্ৰথমে ডায়েগ্ৰামটো বনাই লওঁ, তাৰপিছত মেথমেটিকেল আমি ৰিলেশ্যনবোৰ চাম। গতিকে এইখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডখন আৰু ইয়াৰ ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটিটো ই।
এতিয়া এই ইলেক্ট্ৰিক ফিল্ডখনত আমি ডাইপল এটা প্লেচ কৰিম আৰু এই ডাইপলটোত চাৰ্জ এইটো হ'ল -q আৰু ইয়াতে +q চাৰ্জ আছে আৰু এই ডাইপলটোৱে ইলেক্ট্ৰিক ফিল্ডখনৰ লগত ইয়াতে থিটা এংগল ফৰ্ম কৰিছে মানে ডাইপলটোক আমি ফিল্ডখনৰ লগত থিটা এংগল প্লেচ কৰিছোঁ এতিয়া ইলেক্ট্ৰিক ফিল্ডখনে এই ইয়াতে থকা চাৰ্জ কেইটাৰ ওপৰত ফ'ৰ্চ লগাব আৰু সেই ফ'ৰ্চৰ ডিৰেকশ্যন কেনেকুৱা ধৰণৰ হ'ব ইলেক্ট্ৰিক ফিল্ডে সদায় এই পজিটিভ চাৰ্জক নিজৰ ডিৰেকশ্যনতে ফ'ৰ্চ এপ্লাই কৰে মানে ফিল্ড লাইন্সৰ ডিৰেকশ্যনতে ফ'ৰ্চ লগাব আৰু এই নেগেটিভ চাৰ্জটোৰ ওপৰত অপ'জিট ডিৰেকশ্যনত ফ'ৰ্চ লাগিব বা তোমালোকে চিম্পলি এইটো এনেকৈ ইমেজিন কৰিব পাৰা যিহেতু ফিল্ড লাইন্সবোৰ এনেকুৱাকৈ অৰিজিনেট হৈছে ইফালৰ পৰা ইফালে আহিছে মিনছ ইফালে কিবা ডাঙৰ পজিটিভ চাৰ্জ আছে আৰু ইফালে কিবা ডাঙৰ নেগেটিভ চাৰ্জ আছে তো সেই পজিটিভ চাৰ্জৰ পৰা নেগেটিভ চাৰ্জৰ ডিৰেকশ্যনত ফিল্ড লাইন্সবোৰ আহিছে গতিকে এই পজিটিভ চাৰ্জটোৱে এতিয়া এই পজিটিভ চাৰ্জটোৰ ওপৰত কেনেকৈ লগাব ৰিপেল কৰিব আৰু সদায় ফিল্ড লাইন্সৰ ডিৰেকশ্যনত এনেকুৱাকৈ আৰু এই নেগেটিভ চাৰ্জটোৰ ওপৰত কেনেকৈ লাগিব ফ'ৰ্চ ইয়াতে অপ'জিট ডিৰেকশ্যনত লাগিব গতিকে ইয়াতে দুটা ফ'ৰ্চ আহিব এতিয়া সেই দুটা ফ'ৰ্চ কি হ'ব এটা ফ'ৰ্চ হ'ব ইফালে ইলেক্ট্ৰিক ফিল্ড লাইন্সৰ ডিৰেকশ্যনত আৰু এই ফ'ৰ্চটোৰ ভেলুটো কিমান হ'ব এইটো হ'ব Q × E কাৰণ E = কি হয় F/Q নট তো F = Q × E ঠিক তেনেকৈ -q চাৰ্জটোৰ ওপৰতো ফ'ৰ্চৰ মেগনিটিউডটো ছেমেই হ'ব F = Q × E গতিকে এতিয়া এই ডাইপলটোৰ ওপৰত এপ্লাই হোৱা নেট ফ'ৰ্চ যদি আমি চাওঁ নেট ফ'ৰ্চ F নেট E = এইটো কি হ'ব এইটো 0 হ'ব নেট ফ'ৰ্চটো দুটাৰ ওপৰত ইকুৱেল এণ্ড অপ'জিট ফ'ৰ্চ লাগি আছে এইটো ফ'ৰ্চ আৰু এইটো ফ'ৰ্চৰ মেগনিটিউড ছেম কিন্তু এটা আছে ইফালে আৰু এটা আছে ইফালে তো দুয়োকে কেনচেল আউট কৰিব তো নেট ফ'ৰ্চটো ইলেক্ট্ৰিক ফিল্ডখনে কিমান লগাইছে ডাইপলটোৰ ওপৰত 0 হ'ব কিন্তু এই ফ'ৰ্চ কেইটাৰ লাইন অফ একশ্যন বেলেগ বেলেগ হোৱাৰ কাৰণে এই ফ'ৰ্চ কেইটাৰ এটা ৰোটেশনেল ইফেক্ট এটা আহিব আৰু সেই ৰোটেশনেল ইফেক্টটো বা সেই টৰ্কৰ মানটো কিমান হ'ব আমি এতিয়া কেলকুলেট কৰিব লাগে এতিয়া টৰ্ক মানে এই দুটা ফ'ৰ্চৰ কাৰণে এই ডাইপলটো ইফালে এনেকৈ ঘূৰিব ষ্টাৰ্ট কৰিব ৰোটেট হ'ব এনেকুৱাকৈ ৰোটেট হোৱা মিনছ কি হ'ব টৰ্ক আহিব এতিয়া টৰ্কৰ ভেলুটো কিমান হ'ব চোৱা এতিয়া টৰ্কৰ ভেলুটো কিমান হ'ব টৰ্ক ইয়াতে দুটা ফ'ৰ্চৰ মেগনিটিউড ছেম হয় গতিকে আইদাৰ ফ'ৰ্চ ইনটু perpendicular separation or distance between the two forces গতিকে আইদাৰ ফ'ৰ্চ কিমান হ'ব ইয়াতে দুটা ফ'ৰ্চৰ মেগনিটিউডটো ছেমে হয় গতিকে যিকোনো এটা ফ'ৰ্চ ল'লোঁ Q × E আৰু পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ বিটুইন দ্য টু ফ'ৰ্চেছ এতিয়া QE এটা ইফালে এটা ফ'ৰ্চ আছে আৰু এইটো QE ইফালে ফ'ৰ্চ এতিয়া ইহঁতৰ মাজৰ এই পাৰপেণ্ডিকুলাৰ এই ছেপাৰেশ্যনখিনি লাগে আমাক তো এই ছেপাৰেশ্যন কিমান হ'ব সেইটোৰ কাৰণে এই ডাইপলটোৰ ইয়াৰ লেংথ কিবা এটা থাকিব টুৱাইচ A গতিকে টুৱাইচ A এতিয়া টুৱাইচ A ইলেক্ট্ৰিক ফিল্ডখনৰ লগত এনেকৈ থিটা এংগল ফৰ্ম কৰি আছে এতিয়া এই টুৱাইচ A আমি দুটা কম্পনেণ্ট উলিয়াব পাৰিম এটা আহিব এই থিটাৰ এলং সেইটো হ'ব টুৱাইচ A cos থিটা আৰু এটা আহিব এনেকৈ পাৰপেণ্ডিকুলাৰ টুৱাইচ A sin থিটা আৰু এই ছাইডটোৰ পেৰেলেল ছাইড এইটো হ'ব গতিকে এই পেৰেলেল আমাৰ বা এই পাৰপেণ্ডিকুলাৰ এই ছেপাৰেশ্যনখিনি লাগে তো সেইখিনি যদি আমি চাওঁ এইখিনি ছেপাৰেশ্যন কিমান হ'ব এইখিনি হ'ব এই ছেপাৰেশ্যনখিনি হ'ব টুৱাইচ A sin থিটা গতিকে পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ বিটুইন দ্য টু চাৰ্জেছ কিমান হ'ব টুৱাইচ A sin থিটা এতিয়া অলপ এইখিনি এৰেঞ্জ কৰি লিখিলে আমি পাম Q × টুৱাইচ A আৰু বাকী ইফালে E sin থিটা এতিয়া Q × টুৱাইচৰ জেগাত আমি ৰিপ্লেচ কৰিব পাৰিম ডাইপল মোমেণ্টৰ দ্বাৰা PE sin থিটা গতিকে এইটো হ'ল আমাৰ টৰ্কৰ মেগনিটিউডটো এতিয়া টৰ্ক এটা ভেক্টৰ কোৱান্টিটি হয় গতিকে ইয়াৰ ডিৰেকশ্যন থাকিব বা ইয়াৰ ভেক্টৰ ফৰ্মটো কি হ'ব ইন ভেক্টৰ ফৰ্ম ইয়াৰ ভেক্টৰ ফৰ্মটো হ'ব যিহেতু চাইন আহিছে গতিকে এইটো ক্ৰছ প্ৰডাক্ট হ'ব আৰু ক্ৰছ প্ৰডাক্টটোতো এইটো আমাৰ কি হ'ব P × E হ'ব আৰু P × E বা E × P দুটাই পচিবল আছিল কিন্তু ইয়াতে যদি চোৱা ইয়াতে ডাইপলটো কোনফালে ৰোটেট হ'ব এইটো ক্লকৱাইজ ডিৰেকশ্যন আৰু সেইটো আমি পাম যদি মই এইটো হ'ব Pৰ ডিৰেকশ্যন -Q to +Q তো Pৰ পৰা Eৰ ডিৰেকশ্যনত যদি আঙুলিকেইটা আমি কাৰ্ল কৰোঁ ৰাইট হেণ্ড স্ক্ৰুৰ ৰেকৰ্ডিং তেতিয়া ই ক্লকৱাইজ ৰোটেট হ'ব গতিকে সেইকাৰণে এইটো কি হ'ব P × E হ'ব